আৰে মই কি প্ৰেমত পৰিলোঁ নেকি? ৰাতি ৰাতি টোপনি নোহোৱা হ'ল যে। আচলতে কথাটো কি জানা, ভাল পোৱা ভাল লগাবোৰে হয়তো প্ৰেম ভাৱ হয়। ভাল পোৱা ভাল লগাবোৰ যেন বতাহতেও পুঙি থাকে। এনে লাগে যেন মই উশাহতো লৈ ফুৰোঁ ভাল পোৱাবোৰ। এটি মিঠা গানৰ সুৰৰ দৰেই যেন গুণগুণাই থাকিম ভাল পোৱাবোৰক। ৰোমান্টিক আৱেশত ডুবি ডুবি বৰষুণত তিতিম আপোন পাহৰা হয়। আৰু অপ্ৰয়োজনীয় হৈ পৰিব ভিন্ন ৰঙী ছাতিবোৰ। পাহৰি যাম দুখ ভাগৰ, মাথো থাকিব প্ৰেম। ভাল পোৱা তোমাৰ অবিহনে সৃষ্টি শূন্য। তোমাৰ বাবেই কত জন উজাগৰে নিশাৰ বাবে তোমাকে দখি সজোৱা হয়। স্কুলীয়া জীৱনত টুইংকলজনী প্ৰেমত পৰিছিলোঁ। তাৰপিছত হাইস্কুলত খোজ দিয়াৰ পিছতেই প্ৰেমত পৰিলোঁ গানৰ। মিহিকৈ গান বাজি নাথাকিলে পঢ়িব নোৱাৰা হ'লোঁ। কলেজৰ দিনবোৰো যেন কিবা ৰোমান্টিক হৈ উঠিল। কলেজৰ কৃষ্ণচূড়াৰ তলত বহি থকা প্ৰেমিক প্ৰেমিকাবোৰলৈ চালে বৰ মৰম লাগেও। যদিও নিজৰ সেইকণ সৌভাগ্য নহ'ল। ভাল লাগিছিল মোৰ সপোন দেখা সেই চিনাকি অচিনাকি প্ৰত্যেকগৰাকী প্ৰেমিক প্ৰেমিকা। মোৰ বন্ধুবোৰে হেনো কয় মই ৰোমান্টিক, মানে কিবা ৰোমান্টিক মেজাজৰ মানুহ। ৰোমান্টিক হোৱাটোনো কি বেয়া কথা হ'ল, নহয় জানো? দেখুৱাই মৰম কৰিব নাজানো যদিও সঘনাই প্ৰেমত পৰোঁ মই। আমি যদি সকলোকে এবাৰ মাথো ভাল পাই চাওঁ, কোনো কাৰণ নোহোৱাকৈ, প্ৰতিদান নিবিচৰাকৈ, এবাৰৰ বাবে হ'লেও অনুভৱ কৰিব পাৰিম যে সুখ কি। কথাষাৰ ভাবিলে হয়তো অথত হাঁহি এটি বিৰিঙিব। অনুভৱ কৰকচোন সেই হাঁহি কিমান সুন্দৰ হ'ব। তুমিতো জানাই নিজক ভাল পাব শিকিলে আনকো ভাল পাব পাৰি। ভাল পোৱাই সুন্দৰ কৰে আমাৰ চৌপাশ। আমিবোৰ লৈতো আমাৰ পৃথিৱী। মই বিচাৰোঁ মই যেন সদায় সেই ৰোমান্টিক মেজাজৰ পাগলজন হৈ থাকোঁ। এটি জনাক নিশা প্ৰিয়তমাৰ সৈতে সাগৰৰ পাৰত বহি কটোৱাৰ খুব ইচ্ছা। কিন্তু কি কৰিবা, নিষ্ঠুৰ জীৱন। আমাৰ নিচিনা দুখীয়াবোৰকচোন কোনোৱে ভাল নাপায়। তাৰ বাবেতো মই প্ৰেমত পৰোঁ গানৰ সুৰৰ বৰষুণৰ। এয়াই প্ৰেম জানা, এয়াই প্ৰেম।